সকলোলৈকে নতুন বছৰ শেষ আজিৰ দিন আমি বৌ আৰু মই আহিছোঁ মানে জব কাৰ্ডৰ ফটো উঠিবৰ কাৰণে দেই গাইজ একদম আহি আছোঁ এয়া ৰাস্তাত বৌ আৰু মই ছাগলী দেখালোঁ ছাগলী সোপা কেনেকৈ আছে মই ৰাস্তাত মানে আহি আছোঁ আৰু বৌ আৰু মই ফটো উঠিবৰ কাৰণে ফাইনেলি আহি পালোঁ এয়া মানুহখিনি অহা নাই কাৰণে ধুনীয়াকৈ গছডালৰ তলতে বৈ আৰু মই ৰৈ আছোঁ দেই ধুনীয়াকৈ একদম সেইটো একদম বৌ আৰু মই আহি আছোঁ দেখিছেনে বাৰু ৰাস্তাত ৰৈ আছোঁ দেই দেখিছেনে অমৰা পাৰি আছে দেই টেঙা খাব মন গৈছে মতা মানুহ টেঙা খাব আহি আছে মানে এজনী এজনী বটলি আছে দেখিছেনে চাওকচোন এইয়া সৰিয়হখিনি একদম বছৰটো আজি শেষ দিন কাইলৈ নতুন বছৰ সোমাব আৰু একদম আমি বৌ আৰু মই ফটো উঠিব আহিছোঁ কিবা এটা কৰি আছোঁ তাৰপিছতে বৌ আৰু মই একদম দেখিছেনে ৰ'দত ধুনীয়াকৈ ৰৈ আছোঁ মেলিবই নোৱাৰি ৰ'দটো পূৰা দি আছে মানে একদম দুইজনী ৰ'দতে ৰৈ আছোঁ দেখিছেনে বাৰু মানে সকলোৰে জীৱনত নতুন বছৰ সুখ শান্তি আহক চবৰে মানে একদম সকলোকে মানে শুভেচ্ছা জনালোঁ দেই আজি একদম এয়া দেখিছেনে একদম সৰিয়হখিনি বৌয়ে এনেকৈ ৰৈ আছে দেখিছেনে সৰিয়হখিনিৰ ওচৰত কি ধুনীয়া লাগিছে চাওকচোন দেখিবৰ কাৰণে একদম ধুনীয়াকৈ গছ চছ আছে ৰাস্তাত আৰু এই দেখিছেনে বাৰু সৰিয়হ দেখিছেনে আমি একদম একদম সৰিয়হে ৰৈ আছোঁ একদম ধুনীয়া লাগিছে দেই সৰিয়হখিনি দেখি আপোনালোকৰ কেনেকৈ লাগিছে একদম ধুনীয়াকৈ ক'ব দেই মোৰ হ'লে ধুনীয়া লাগিছে একদম সৰিয়হখিনি দেখি কিনে সৌন্দৰ্যকৈ ফুলিছে দেখিছেনে চব চাইডে সৰিয়হ মানে তিল নিব আহিলেও ভাবিলোঁ ইয়াতে ফটো এখন মানে উঠো বুলি তাকে উঠিল সৰিয়হৰ মাজত ফটো উঠিব আহিছোঁ কেনেকুৱা লাগিছে ক'ব আনি পালোহি দেখিছেনে বাৰু ইয়াত তিল ভণ্টিহঁতৰ ঘৰৰ পৰা আনিলোঁগৈ দেখিছেনে একদম ভাগৰ লাগিছে পথাৰৰ পৰা আহি লৈ তিল আনিব গৈছিলোঁ আহি কৰি একদম বহি লৈছোঁ সকলোকে নৱবৰ্ষ হিয়া ভৰা মৰম যাচিলোঁ শুভেচ্ছা সকলোলৈ থাকিলে সকলোৱে জীৱনত সুখ শান্তি হাঁহিৰে ভৰি পৰক তাৰে কামনা আৰু যিসকলে মোৰ ফেচবুক পেজটোত চাই আছে প্লিজ ফ'ল' কৰিব একদম নাপাহৰিব আৰু যিসকলে মোৰ ইউটিউব চেনেলটোত চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰিব একদম নাপাহৰিব বছৰটো শেষ দিন সকলোলৈ নৱবৰ্ষ হিয়া ভৰা উলহ যাচিলোঁ তাৰে কামনা থাকিল নেক্সট এটা পুনৰ ভিডিঅ'ত আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই